Market tuh jadi iman bari ya ini cek, head tuh jadi komti nukore, sekarang head tuh ya komti kori bolagi. Neko aja dam bilang bos tuh loh ini. Aami jiai thaki bolagi bo. Bhat khabor karena aami jiai thaki bo nalage. Kiki bos tuh abonar dam bahilo rokhbe. Alue aja kini bolle jau head tuh dam hoi gol, tel iman dam hoi gol. He kita he amar lagotial bos tuh hoi, he kita jodi amar dam hoi jabo tetiya ki hobo. Aami Mangsa mas khabar karena kami jiai thaki bo nalage. Kami jiai thaki bo karena ji khabar lage kami tak kham. Aji 10 bosor agot 5 bosor agot pun tu reto kami soli silu. Are tiap iman dinor murot e itu homoi. Kami kiman bos tu amar dam. He tu sinda kori kami kak bur di bolagi kami nije sinda kori bolagi bo. Election kun? Kami itu Kongres jikile bhalpam. Aro kami itu bhabu. Je Gorob Gogoi jikile ki hoy? Torun Gogoi pita kamar okhomor, amak sabo, hedu karne ami jima Gorob Gogoi jikabol karne amar sobar aje, jugdar kore tetia amar, pisole kibab halo babuli ami sinta kuru. Kele amar agot hoi goise, hedu karne amar okhomore ami junjun manuk sini pa, he manjonok he ami bisak kori baparu. Kele amar duk bipodot goi pela teok koba parim, te apuni amak hedu dim buli goisile, ha? Apuni eti hedu dia na ami nijo rodi kartu ami kariani bole parim. Osinaki manu ya jenok di, ami hedu bostu kariani bole nuaru. Ono itu ne pa, itu tuh kami gasnya berapa bener saul kini khabole hoy solistoka, gas berapa ne saul kini? Jiman besi paru orang itu doy toka kami berhai berhai loy goi thakim, jatet dukia manusia, mudi jie dia saulu pabo, amal sorkare dia orang itu doy asoniu pabo. Sorkare kiki komar, sorkare di se man, sorkare koi se jami hobi dah di so, kami tuh puai nih sorkare hobi dah. Junior pesa, tuh ne pesa, kami puan, naik puan, naik puan, naik puan. Soccer belakang. Letingo puan naik. Naik puan. Naya geso puan naik. Geso puan. Naik. Oh, khori pora geri bhat terkari bi Sobat bostu, sobai bostu kita mana hosta sih le? Itu ya tuh, torun. Sari kotor kayak hose keji, Asli le jan. Sob bos, keji kayak takmu, itu ya. Agak tuh nasi le, agak tuh bis toka, ekos toka, teti ya tenu kayak asli le. Itu ya tuh naino hose solis toka, mana hodai tenu kayak agak tuh nasi solis le. Meeting gue. Meeting gue juga naik. Meeting gue mati sih le. Mati sih kami nih jauh kali. Kira deh. Kira mana agak banyak meeting kalu. Meeting gue ya dia aku puan aja. Meeting kayak kalo jam kami. By the toy ek nomor apa dia pak? Foto lo, foto lo by the ek nom by the mau jauh mana orang tuh dia payah boleh ibu tuh. Itu bos tuh kita hamak nih dia. Meeting gue lagi pak pambu papa boleh kau ini. Papa boli mana jadi itu apa boleh sih lebih banyak hobi dia boli itu aku hobi dia pada meeting kami kerja kuti kori kerja apa pun warna hari, hari hari kerja kuti kalau dorma hari itu dia metu ane itu orang dia asal tu dia sih metu dia naik, tapi kami kalah guru cakap meja kami kerja kuti itu kerja tu kerja gula kami bagan itu kerja soli pun tidak sama nih. Dunia hobi dia dia, kami khabole hobi dia dia jadi apa? Kami jiai thaki boleh gitu, bhat khabole karena kami jiai thaki boleh nalage. Bos tu pasti dam kemai dia. Taki di mana? Unnya kemai di ya? Kemai di sana? Unnya kemai di sih. Bos tuh dam heh hoi sih. Tuh dam kunya kemai bolak. Sorkare kemai bolak. Ikan itu salan asa bos tuh kita. Salon ya pas waktu yang ti test tuh besi loh. Tuh bepari kita test orang pesat dam tuh yang ti besi kore. Kore nih. Tapi itu amar aruh ke dorma mau ghor salam no lora swali pora. Amar lora swalik manu kori bor babe. Ami jiai thaki bolak ibu. Kumpaniya dia, kumpaniya amak sab hubida dia. তো জুনটো বস্তু দৰব নে থাকে হেটো দৰবটো আমাৰ কিনি আনি বলে হয় হ্যাঁ আজি কালি দৰবৰ ইমান দাম হল দৰবৰ দাম আৰু এবেলে এক্সৰা সেক্সৰা এইকিটা বেলেগে দাম বহুত দাম আমাৰ ঘৰতো বেমাৰী মানুহে আছে ইমান পয়সা পাতি খৰচ অনুদয় আছনি দিছে কেজন মানুহে অনুদয় আছনি পাইছে গেছৰ দাম ইমান গেছ পাইছো গেছ ভৰা বলে কিমান 1200 টকা দি গেছ ভৰাব লাগে
নমস্কার, আমি বর্তমান উপস্থিত আছো তিতাবৰৰ এখন বাগানত। এই বাগানখনৰ নাম হৈছে ৰঙাজান বাগান। আৰু এই ৰঙাজান বাগানৰ পৰা খুব ওচৰতে ৰঙাজানত ৰঙাজান গাঁও, তাতে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বাসগৃহ আছিলে, তৰুণ গগৈৰ নিজা গাঁও আছিলে। আমি সেই গাঁওখনলৈ যাম, কিন্তু তাৰ আগত আমি ৰঙাজান বাগানত সোমাইছোঁ। বাগানত কৰ্মৰত শ্ৰমিকসকলক আমি লগ পাইছোঁ। আমি তেওঁলোকৰ পৰাও মনৰ বতৰা জানিবলৈ চেষ্টা কৰিম, ইলেকশ্যন সন্দৰ্ভতে হওক বা তেওঁলোকৰ সমস্যা সন্দৰ্ভতো। বাই বাইদেউ, বাইদেউ এক ছেকেণ্ড, বাইদেউ আপোনাৰ নামটো কি? সন্ধিয়া ভূঞা। আপুনি ইয়াতে কাম কৰে, পাত তোলে? থাকে ক'ত? ৰঙাজান লাইনত। লাইনত থাকে? পকা লাইন। কেতিয়ালৈকে কাম কৰিব? চাৰিটা। চাৰিটালৈকে? আচ্ছা, ইলেকশ্যন আহিছে গম পাইনে? গম পাওঁ। ইলেকশ্যনৰ মিটিঙত গৈছে নে নাই? যোৱা মই মিটিঙত মাতা নাই কোনো। মাতিছিলে? নাই যোৱা মই। কাৰ মিটিঙত? এই আছে ষ্টেকত মিটিং হৈছিলে, নাই যোৱা মই। যোৱা নাই? নাই। তাৰপিছত এইবুলি আপোনালোকে ভোটটো দিব? ভোট দিম। ভোটটো কেনেকুৱা প্ৰাৰ্থীক ভোট দিম বুলি ভাবিছে? কি বিচাৰে আপোনালোকে? কেনেকুৱা প্ৰাৰ্থীক এইবিলাক কাম বুলি ভাবিছে? এইটোতো ক'ব নোৱাৰোঁ মই। ইয়াত দৈনিক মজুৰি কিমানকৈ পায়? নে মানে কিমান টকা পায়? অঁ, হাজিৰা এদিনত, এদিনত 200 টকা, 240 টকা। 40 টকা? তাৰপিছত আৰু বেলেগ কিবা পায় নে বাগানৰ পৰা? বেলেগ ৰেচন পাতি? ৰেচন পাওঁ। কি কি পায়? ৰেচন, আটা, চাউল। আটা চাউল কিমান পায়? মাহটোত ক'ব নোৱাৰোঁ, সপ্তাহ সপ্তাহ দিয়ে, সপ্তাহ সপ্তাহ দিয়ে। মই অনা নাই, হাজবেণ্ডে আনে। আপুনি গম নাপায়? আপুনি অৰুণোদয় পইচা পায় নে? নাই পোৱা। পইচা নাপায় আপুনি? আচ্ছা, আপুনি ঘৰত গেছ আছে নে? গেছ আছে। গেছটো নিজে কিনা নে চৰকাৰে দিয়ে? গেছটো চৰকাৰে দিয়া হয়। তাৰপিছত আৰু ঘৰত লেট্ৰিন নাই দিয়া? লেট্ৰিন নাই? লেট্ৰিন নাই দিয়া, ঘৰ নাই দিয়া। খোৱা পানী? খোৱা পানীটো দিছে, টেপ লগাইছে ঘৰত? পানী আহিছে? পানী আহিছে। ঠিক আছে। আপোনাৰ ঘৰ কোন কোন আছে? আছে হাজবেণ্ড আছে, মা আছে, দেউতা আছে। হেৰি বাইদেউ, আপোনাৰ নামটো কি? মঞ্জু ভূঞা। মঞ্জু ভূঞা, আহক আহক। মঞ্জু ভূঞা, আজি কাম কৰি হৈ গ'ল নেকি? নাই হোৱা। কেইটালৈকে? চাৰিটালৈকে। চাৰিটালৈকে? আপুনি ক'ত থাকে? ৰঙাজানতে। লাইনত? লাইনত। ঘৰত কোন কোন আছে? ঘৰত আছে পেহী এটা আছে আৰু ভতিজা, ল'ৰা ছোৱালী আছে। ইলেকশ্যন আহিছে নহয়, যাব আৰু মিটিঙত মাতিছে নে আপোনালোকক? এতিয়া ইলেকশ্যনৰ আগতে মিটিং চিটিং চলি আছে, মিটিঙলৈ মাতিছে নে? মাতিছে। গৈছে। কাৰ মিটিঙত গৈছে? কি কিছৰ মিটিং পাতে সুধিলে? বিজেপিৰ। বিজেপিৰ? ক'ত হৈছিলে বিজেপি মিটিং? কি নাম কৈছিলে তাৰ নামটো পাহৰি থাকিলো। এইখন বাগানতে আগতে বোলে তৰুণ গগৈ আছিলে, তৰুণ গগৈ চিনি পায়? এইবাৰ ইলেকশ্যনত দুজন উঠিছে, বিজেপিৰ পৰা উঠিছে তপন গগৈ। তপন গগৈ সিয়ে আহিছিলে? সিয়ে আহিছিল। আৰু তাৰপিছত তৰুণ গগৈ যে, তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ, তেখেতেও ইলেকশ্যন খেলিছে কংগ্ৰেছৰ পৰা। আপোনালোকে কেনেধৰণৰ প্ৰাৰ্থী বিচাৰিব এতিয়া? এতিয়া ভাবি বাইদেউ বাইদেউ আপুনি অনুদয় আঁচনি পইচা পায় নে? নাই, নাই পোৱা। ফিলআপ কৰিছোঁ, এতিয়ালৈকে পোৱাই নাই। পোৱা নাই? এতিয়া দিলেহে আমি পাম, এতিয়া নিদিয়ে আকৌ। ফিলআপ কৰিছে? পঞ্চায়তত কৰা নাই, আমাৰ গাঁৱত কৰিছোঁ আকৌ, মেনেজাৰত দিছোঁ। সুধিছোঁ, কৈছে যে এতিয়া নেপাওঁ বোলে, কেতিয়া আহিব তেতিয়াহে তহঁতক দিম বোলে, এতিয়া বোলে অহা নাই। চৰকাৰৰ চাউল পায় নে? চৰকাৰৰ চাউল পাওঁ। কিমানকৈ মানে? আমি 4টা আছোঁ, 20 কেজি পাওঁ। চৰকাৰৰ কি কি পায় আৰু? আৰে একো নাপাওঁ,
একো পোৱা নাই ঘৰত লেটিং চেটিং দিছে না সৰকাৰে লেটিং তো নাই দি আমাৰ বাগান ফালৰ পৰা দিছে তাৰ পিছত এটা ঘৰ এটা পাইছো বাৰু তাৰ পিছত গেছ আছে না গেছ আছে সৰকাৰে দিয়া নে সৰকাৰ অ আপুনি ইয়াতে ডেইলি কাম কৰি হাজিৰা কিমান কে পায় কিমান কিমান হেৰি এতিয়া 2800 পাম আমি 15 দিনতে মানে 12 দিনত আৰু কাম মানে 15 দিনৰ দৰমা অ 2000 ডেইলি কিমান 2800 হয় না 250 টকা দি আপোনালোকৰ চলিবলৈ অসুবিধা হয় আৰু চলিব জানিলে সরকার কি ভাবে না আপোনালোকৰ হেৰি কেলে বাঢ়া নাই এটা আমি তো না জানো এটা সরকারে বাঢ়ালে আমি বাঢ়াব আমি এটা কত পাম সরকার তো ইলেকশন আগত আগতে বহাম বুলি কৈছিলে 2014 অ এটা তো বাঢ়াই নাই দোকান নাই এটা দুখ ইলেকশন আহি আছে অ কি ভাবিছে এটা ইলেকশন কি ভাবিছো আৰু যোনে আমাক দি চলাব তাকে দিম আৰু কোনে চলাব বুলি হ'লে এতিয়া এতিয়াতো শুনিছো এতিয়া কংগ্ৰেছে চলাব বুলি কৈছে কংগ্ৰেছ যাকে ভাল লাগে তাকে দিম আৰু কোন কোন উঠিছে গম পাই নাই গমটো এতিয়া নাই পোৱা নাই এতিয়া পোৱাই নাই এতিয়ালৈকে অহা নাই অঁ তো এতিয়া হেৰিয়ে বিজেপি হয় নাই মইতো বিজেপি শিকে আপুনি গম পাই নাই কোনো গম নাপায় গম নাপাওঁ আমি ৰঙাজান বাগানতে আছোঁ আমি বাইদেউহঁতৰ লগত কথা পাতিছোঁ তেওঁলোকে এতিয়ালৈকে গম পোৱা নাই যে একচুৱেলি ইলেকশ্যনত কোন উঠিছে মিটিং হৈছে মাতিছিলে আমি নাযাওঁ খালি কিয় নাযায় কেলে মানে আগত বহুত মিটিং গ'লোঁ মিটিং গৈও এতিয়া একো পোৱা নাই আৰু মিটিং কেলে যাম আমি এতিয়া বস্তুকেইটা আহে আমাক নিদিয়ে মিটিং গ'লে কিবা পাম পাব বুলি কয় নেকি পাব বুলি মানে এতিয়া পাব লাগিছিলে বহুতে সুবিধা বুলি এতিয়া একো সুবিধা পোৱা নাই মিটিং আমি কাম খুটি কৰি কৰি আমি যাব নোৱাৰো নহয় হ্যাঁ সদায় কাম খুটি ক'লে দরমা হেৰি কৰি দিম সেইটোও নাই এতিয়া অনন্ত আসনটো দিছে সেইটোও দিয়া নাই তো আমি কেলে ঘূৰি থাকিম এতিয়া আমাৰ কাম খুটি এতিয়া ঘৰত কাম গ'লে আমি বাগান এতিয়া ঘৰত চলিব দিগদাৰ হ'ব নহয় সেইটো কাৰণে কাম খুটি কৰিব কৰি নাই নাই কৰা আৰু সেইটো কাৰণে বাইদেউ 250 টকা পাই ডেইলি কাম কৰে কেনেকৈ ঘৰ চলাইছে কষ্ট হোৱা নাই হয় কষ্ট কষ্ট হয় ল'ৰা ছোৱালীক পঢ়াব লাগে দুটা ল'ৰা আছে ল'ৰাক পঢ়াব লাগে ল'ৰাকেইটাক সুবিধা দিব লাগে ক'ত না আমাৰ এই হেৰি হ'ব দুটাই আমি কাম কৰোঁ অঁ এনেকুৱাই হয় আৰু 500 বস্তুৰ দামটো এইটো বহুতেই বেছি হৈছে সেই 500 টকাৰে দিনটোৰ আপোনালোকে বজাৰ কৰিবলৈ পইচাটো জোৰে নাই এইটো নুজোৰে নুজোৰে কেনেকৈ চলে কি কৰে আৰু বাহিৰত কাম কৰে কেতিয়াবা দোকানত বাকীকে কিনি লওঁ অঁ যেতিয়া কেতিয়াবা এই ঘৰত থাকে কেতিয়াবা বাহিৰতো কাম কৰে আৰু তেনেকুৱাতে আমাৰ আৰু দিগদাৰ নহয় পইচা আজি ধৰি লওক কোনোবা এদিন কাম কৰিব নোৱাৰিলে বা কোনোবা এটা মাহত কাম কৰিলেও বাৰু কিন্তু পইচাটো কমি গ'ল কোনোবা এদিন নোখোৱাকৈও থাকিব লগা হৈছে এনেকুৱা পৰিস্থিতি হয় নেকি এনেকুৱা হয়ে আমাৰ তেতিয়া দোকানত ধাৰ কৰিব লাগে তেতিয়া আৰু বাগানত কাম কৰোঁ যেতিয়া আমি দৰমহা পাওঁ তেতিয়া দোকানত আধা দিব লাগে আধা বস্তু কিনিম তাৰপিছত আধা ল'ৰাটোকে স্কুল দিবলৈ পইচা লাগে এনেকুৱাই আমাৰ চলি থাকোঁ এনেকুৱাই দিগদাৰ হয় আমাৰ চৰকাৰে কি ক'ম আৰু চৰকাৰে দিছে চৰকাৰে কৈছে যে আমি সুবিধা দিছোঁ আমিতো পোৱাই নাই চৰকাৰৰ সুবিধা যোনে পাইছে তোনে পাইছে আমি তো একোৱে পোৱা নাই নাই পোৱা নাই পোৱা ঘৰটোহে চৰকাৰে পাইছোঁ লেটিঙো পোৱা নাই নাই আৰু গেছো পোৱা নাই আমি নাই পোৱা অঁ খৰিৰ পৰা ঘেৰি ভাত তৰকাৰী বনাম ক'তনো চৰকাৰে আমাক সুবিধা দিছে চৰকাৰে আমাক সুবিধা দিলে নে যোনে আমাক সুবিধা দিব তাকে আমি ভোট দিম এতিয়া আৰু গম পাইছোঁ যে ঘৰটো পাইছোঁ হয় নাই ঘৰটো আৰু কংগ্ৰেছে দিছে নে বিজেপি দিছে এইটো আমি গম নাপাওঁ আৰু যোনটো আগত দিছিলোঁ তাকেই দিম আমি আৰু ইয়াৰ ৰঙাজান বাগান আমি ৰঙাজান বাগানত আছোঁ বৰ্তমান শ্ৰমিকসকলৰ লগত কথা পাতি আছোঁ তেওঁলোকে চৰকাৰৰ ওপৰত খুব প্ৰকাশ কৰিছে যে তেওঁলোকে চৰকাৰ বহু সুবিধাই পোৱা নাই বিশেষকৈ অৰুণোদয় আঁচনি লাখ লাখ অসমৰ লাখ লাখ মহিলাই অৰুণোদয় আঁচনি ধন লাভ কৰিছে বুলি চৰকাৰে যিসময়ত এটা মানে দাবী কৰি আহিছে সেই সময়তে বাগানৰ এইসকল শ্ৰমিক যিয়ে দৈনিক মজুৰি মাত্ৰ 250 টকা পায় তেওঁলোকেও কিন্তু আজিৰ দিনটোত চৰকাৰৰ অৰুণোদয় আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হোৱা নাই বাইদেউ আপোনাক সুধিছোঁ আপুনি অৰুণোদয় পইচা পাইছে মই পাইছোঁ আপুনি পায় কিমানকৈ পায় 1250 নহয় তেনেকৈ কি আৰু যেতিয়া বিপদ হয় তেতিয়া পইচাটো ওলাওঁ আৰু নহয় একত নহ'ব চাউলৰ ইমান দাম আছে অঁ চাউল কিনি হেৰি এতিয়া হেৰি হৈছে 37 হৈছে কেজি হে তো এসপ্তাহ যদি আমি 3টা মানুহ আছে
যেনে হলো তো আমার এক হপ্তাহ 10 কেজি চাউল লাগে কিমান টাকা হবো আলু কেজি 20 টাকা হ্যাঁ কিমান কে আলু লাগিব আমার তিনটা মানু হলো তো জেনে হলো 3 কেজি 4 কেজি আলু লাগে সবজি পাতি ইমান দাম তেনেকা টানা টানি হয় আর আমি তো কংগ্রেস জিকিলে ভাল পাম আগত তো না চলিছিলে এতিয়া মানে দাম হৈছে হৈছে কাৰণ কাপোৰ কানিৰো দাম হৈছে হ্যাঁ মেৰি দৰপত দৰপৰতো দাম হৈছে আমি কেনে কা চলিম এই অলপ পইচা বাগানৰ ভিতৰত এনেকে মেডিকেলৰ ব্যৱস্থা আছে নে যে বেমাৰ আছে আমাৰ বাগানত আছে দিয়ে কিন্তু বাগানত যদি বেছি ইমাৰজেন্সি হৈ যায় কিন্তু বাহিৰত যাবলগীয়া হৈ যায় তেতিয়াতো আমাৰ পইচাটো নহয় জুৰাই নহয় আমাৰ আমাৰ পইচা দুখতে কিছুমান মানুহ জীৱনো যায় হ্যাঁ আজিকালি দৰপটো ইমান দাম কোম্পানীয়ে দিয়ে কোম্পানীয়ে আমাক সব সুবিধা দিয়ে তো যোনটো বস্তু দৰপ নাথাকে সেইটো দৰপটো আমাৰ কিনি আনিবলৈ হয় হ্যাঁ আজিকালি দৰপৰ ইমান দাম হল দৰপৰ দাম আৰু এইফালে একচেৰা চেচেৰা এইকেইটাৰ বেলেগে দাম বহুত দাম আমাৰ ঘৰতো বেমাৰী মানুহে আছে ইমান পয়সা পাতি খরচ অনুদয় আসনে দিছে কেজন মানুহে অনুদয় আসনে পাইছে গ্যাসর দাম ইমান গ্যাস পাইছো গ্যাস ভরাবলে কিমান 1200 টাকা দি গ্যাস ভরাব লাগে হ্যাঁ অনুদয় তো না পাও এতিয়া তো আমি গ্যাসে ভরাব নোৱাৰো চাউল কিনি খাবলে হয় 40 টাকা হ্যাঁ গ্যাস ভরা চাউল কিনি অনুদয় তো দিছে কোনোবা পাইছে এইফালে গৈছে আর বস্তু পাতি কিটা ইমান দাম এইটোতে গৈছে পয়সাটো পয়সাটো তো আমি রাখিব নোৱাৰো হ্যাঁ লৰা ছোৱালী পঢ়াবলে লাগে আজি দৰমা পালো কালিয়ে হেক বস্তু কিনোতে মই এটা কথা সুধিম আপোনালোকে বেয়া নাপাব এইটো কথা মানে পাতে হ্যাঁ যে বাগানত ইলেকশ্যনৰ সময়ত পয়সা দিয়ে আৰু গৈ ভোট দিয়ে এনেকুৱা কথা কিছুমান মানুহে কয় টিভিত ওলাই এইবিলাক কথা বা মানুহে আলোচনা কৰে হ্যাঁ মই আপোনালোকে বেয়া নাপাব আপোনালোকক মই হেৰি কৰি কোৱা নাই কিন্তু আপোনালোকে সঁচাকৈ বুলি সেইটো কৰিব নে আপোনালোকে কি বিচাৰিব ভোট দিবলৈ যাওঁতে কি কি ভাবি যাব ভোট দিবলৈ আমাক যোনে সহায় কৰিব আমি যাৰ লৈ বস্তু বা হেৰি কম পাওঁ তেওঁকে আমি ভোট দিম বুলি চিন্তা কৰিম আমি তেতিয়া কাক ভোট দিম সেইটো আমি কাকো ক'ব নোৱাৰোঁ কেলে সেইটো আমাৰ নিজৰ ব্যক্তি কথা মই কাক ভোট দিম কাক নিদিওঁ সেইটো আমাৰ ব্যক্তি কথা এইটো কাকো ক'ব নোৱাৰোঁ আমি কাকো ভোট দিম বুলি আমি বিজেপিক ভোট দিম নে কংগ্ৰেছক ভোট দিম সেইটো কাকো ক'বলৈ আমাৰ অধিকাৰ নাই সেইটো যদি ক'বলৈ পাৰোঁ নহয় আমি যদি ভোটটো কাক দিম বুলি ক'ব পাৰিলোহেঁতেন তেতিয়াহ'লে ভোটটো এনেকৈ মৈদানত খেলালেহেঁতেন যে চবেই চাব পাৰিলেহেঁতেন আমি নিজৰ ইচ্ছাৰে আমি গম পাওঁ কোনে আমাক বস্তু সস্তা দিয়ে কোনে নিদিয়ে কোনটো সময়ত আমি কেনেকৈ চলিছিলোঁ আজি 10 বছৰ আগত 5 বছৰ আগত কোনটো ৰেটত আমি চলিছিলোঁ আৰু এতিয়া ইমান দিনৰ মূৰত এইটো সময়ত আমি কিমান বস্তু আমাৰ দাম সেইটো চিন্তা কৰি আমি কাক ভোট দিব লাগিব আমি নিজে চিন্তা কৰিব লাগিব আছে সেইটো কাৰণে মানে যিটো আহিব আমাৰ সেইটোৱে যোনটো যিটো ভাল হ'ব নেকি সেইটোৱে দিব লাগিব আৰু আমি এইটো ভাবোঁ যে গৌৰৱ গগৈ জিকিলে কি হয় তৰুণ গগৈৰ পিতাক আমাৰ অসমৰ আমাক চাব সেইটো কাৰণে আমি যিমান গৌৰৱ গগৈক জিকাবৰ কাৰণে আমাৰ চব ৰাইজে যোগদান কৰে তেতিয়া আমাৰ পিছলৈ কিবা ভাল হ'ব বুলি আমি চিন্তা কৰোঁ কেলে আমাৰ আগতে হৈ গৈছে সেইটো কাৰণে আমাৰ অসমৰে আমি যোনজন মানুহক চিনি পাওঁ সেই মানুহজনকহে আমি বিশ্বাস কৰিব পাৰোঁ কেলে আমাৰ দুখ বিপদত গৈ পেলাই তেওঁক ক'ব পাৰিম যে আপুনি আমাক এইটো দিম বুলি কৈছিলে হা আপুনি এতিয়া এইটো দিয়া নাই আমি নিজৰ অধিকাৰটো আমি কাঢ়ি আনিবলৈ পাৰিম অচিনাকি মানুহ এজনক দি আমি সেইটো বস্তু কাঢ়ি আনিবলৈ নোৱাৰোঁ মইনো কি ক'ম বাইদেউ ক'লে এইটোকে অঁ যোনে আমাক সুবিধা দিব তাকে আৰু চাম আৰু এইটোকে কৈছোঁ আৰু বাইদেউ ক'লে বাইদেউ কোৱাটোৱে হ'ব আৰু আপোনালোকে শুনিলে বাগানত কাম কৰা শ্ৰমিকসকলে কি তেওঁলোকে কি বিচাৰে তেওঁলোকে এটা কথা কৈছে যে তেওঁলোকৰ এটা বদনাম থাকে যে বাগানৰ মানুহক ৰাতি আগদিনাখন পইচা দি দিয়ে বা তেওঁলোকৰ মাজত সুৰা বিতৰণ কৰে কিন্তু তেনেকৈ তেওঁলোকে ভোট দিয়া বুলি এটা বদনাম চলে কিন্তু তেওঁলোকে কৈছে এইবাৰ আমাৰো এটা বিবেক আছে বুলি কৈছে তেওঁলোকে আমাৰো এটা বিবেক আছে আমি চাম তেনেধৰণে তেওঁলোকৰ সেইধৰণে কথাখিনি কৈছে তেওঁলোকৰ বিবেকমতে বুলি ভোট দিম বুলি কৈছে কাক ভোট দিম নকওঁ বুলি কৈছে কিন্তু আমি বিবেকমতে ভোট দিম বুলি কৈছে আৰু তেওঁলোকে এটা কথা কৈছে যে আমি এইবুলি কিছুমান বস্তু চাম বুলি কৈছে যে কোনে আমাক মানে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰি আমাক সকাহ দিব
তেওঁলোকে কৈছে যে অৰুণোদয় আঁচনি চৰকাৰৰ অৰুণোদয় আঁচনিৰ কথা কৈছে, কিন্তু অৰুণোদয় আঁচনি বহুতে পাই বুলি কোৱাৰ পিছতো আমি পোৱা নাই বুলি কৈছে তেওঁলোকে। তেওঁলোকে কৈছে ঔষধৰ দাম বাঢ়িছে, ঔষধৰ দাম বঢ়াৰ কথাটো কৈছে। তেওঁলোকে চাউলৰ দাম বঢ়াৰ কথা কৈছে। তেওঁলোকে অন্যান্য অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ কথাখিনি কৈছে, আৰু সেইখিনিয়ে তেওঁলোকক যে জোৰোলা কৰিছে সেই কথাটো তেওঁলোকৰ বক্তব্যত স্পষ্ট হৈ পৰিছে। গতিকে এইবাৰ লোকসভা নিৰ্বাচনত তেওঁলোকে এনেকুৱা এজন প্ৰাৰ্থীক ভোট দিম বুলি কৈছে। তেওঁলোকৰ নিজৰ বিবেকমতে নিজৰ বিবেকে বিশ্লেষণ কৰি পিনে তেওঁলোকে ভোট দিম বুলি কৈছে। আৰু তেওঁলোকে এইটো কথা কৈছে যে তেওঁলোকক যোনে সুবিধা দিব, যোনে সুৰক্ষা দিব পাৰিব বুলি তেওঁলোকে ভাবে, তেওঁলোককে এইবুলি তেওঁলোকে জিকাই নিব, এই কথা তেওঁলোকে কৈছে। আৰু আমি চেষ্টা কৰিম, আৰু অসংখ্যই পাত তুলি আছে, বাইদেউসকল আছে, আমি তেওঁলোকৰ মাজলৈ যাবলৈ চেষ্টা কৰিম। বাইদেউ অকণমান মাত দিব, ভোট দিবলৈ যাওঁতে কি ভাবি যাব, কাক ভোট দিম বুলি যাব, মোক ক'ব নালাগে আপুনি কাক ভোট দিব, কিন্তু কি চিন্তা কৰি যাব? কি চিন্তা কৰি যাম, যোনে ভাল ৰাখিব তাকে ভোট দিম। আকৌ কেনেকৈ ভাবিব যে কোনে ভাল ৰাখিব, ভোট দিয়াৰ পিছততো চবটো বেলেগ হৈ যায়। সেইটোতো আমি কেনেকুৱা ক'ম, মানে যিটো আৰু মনত ইচ্ছা কৰি যাম সেইটোকে দি দিম আৰু। যিটো ভাল থাকিব সেইটোকে দিব। ভালজন মানে আমাক ভাল ৰাখিব লাগে, সেইটো মানুহকে আমি ভাল পাওঁ। এতিয়া ভালে আছোঁ। ডেইলি কাম কৰি 250 টকাৰে ঘৰ চলাই আছে, যেনে তেনেকে চলাওঁ। ল'ৰা ছোৱালীক পঢ়াবলৈ পইচাই নহয়, সেয়া 250 টকাত মই কেনেকুৱা চলাম বাৰু, আপোনালোকে কওকচোন। কিয় ভালে আছো বুলি কৈছে? ভালে আছোঁ মানে এই কাম কৰি আছোঁ যে সেইটোকে ভাল আছোঁ আৰু। নাই অৰুণোদয় আঁচনি পইচা পোৱা নাই, একো পইচা ফিলাপ কৰিছিলে? ফিলাপ কৰিছোঁ। চৰকাৰী লেটিন লেটিন আছে, অকল লেটিনটো আছে আৰু একো পোৱা নাই। গেছ চৰকাৰী গেছ গেছটো পাইছোঁ। গেছ এটা কিমান দিকিনে? গেছটো হেৰি দিছিলোঁ, ভৰাটো তেনেকুৱা হোৱা নাই, কালি পৰহি পাইছোঁ। নতুনকৈ পাইছে, ভৰোৱা হোৱা নাই? হয়। বাকী চৰকাৰী চাউল পায় নে? চৰকাৰী চাউলটো পায়, চৰকাৰী চাউলটো পায়, 5 কেজিকে 5 কেজিকে। ধন্যবাদ বাইদেউ, আপুনি কামত লাগক। আমি কাম কৰিয়ে থাকিম, মানে আমাৰ যে এই মাৰ্কেটটো যে ইমান বাঢ়ি আহিছে সেইটো যে কমতি নকৰে চৰকাৰে, সেইটোহে কমতি কৰিব লাগে। এনেকুৱা যে দামবিলাক বস্তু লৈ নহয়, কি কি বস্তু আপোনাৰ দাম বাঢ়িলে অসুবিধা হৈছে? যিকোনো বস্তু বজাৰত গ'লে যে, যেনেকুৱা আলুৱে আজি কিনিবলৈ যাওঁ সেইটোও দাম হৈ গ'ল, তেল ইমান দাম হৈ গ'ল, সেইকেইটাহে আমাৰ লাগতিয়াল বস্তু হয়, সেইকেইটাই যদি আমাৰ দাম হৈ যাব তেতিয়া কি হ'ব? সেইটো কাৰণে আমি মাৰ খাই যাওঁ যে ল'ৰা ছোৱালীক পঢ়াবলৈও দিগদাৰ হৈছে। যাম, আকৌ কেলৈ নাযাওঁ? যাব এইবুলি কি চাই ভোট দিব আপোনালোকে? আমাৰ যোনটো হিচাপে দিম, আকৌ যোনে সুবিধা দিয়ে আমাক খাবলৈ সুবিধা দিয়ে, যেনিবা বস্তু পাতিৰ দাম কমাই দিয়ে তাকে দিম আৰু। কোনে কমাই দিয়ে? এতিয়া কমাই দিছে না চৰকাৰে? কোনে কমাই দিছে? বস্তুৰ দামহে হৈছে, তো দাম কোনে কমাব লাগে? চৰকাৰে কমাব লাগে। এইকেইটাতো চালান আছে বস্তুকেইটা, চালনী অহাৰ পাছতে ইহঁতি টেষ্টটো বেছি লয়, তো বেপাৰীকেইটা টেষ্টৰ পিছত দামটো ইহঁতি বেছি কৰে, কৰে নে? তো এইটো আমাৰ আৰক্ষ দৰমহা মই ঘৰ চলাম ন, ল'ৰা ছোৱালীক পঢ়াম, হা? তো কেনেকৈ চলিম আমি আৰক্ষ দৰমহা? ল'ৰা ছোৱালী পঢ়াম ন, খুৱাম? চাউলৰ দাম 45 টকা আৰু আটাৰ দাম 50 টকা, কেনেকৈ চলিম আমি? চব্জিৰ দাম 50 টকা, আলুৰ দাম 40 টকা 30 টকা, তেনেকৈ দাইলৰ দাম 1 কেজিত 100 টকা, হে? আৰু তেলৰ দাম 130 টকা 1 লিটাৰ, তো কেনেকৈ চলিম আমি? ইমানটো কিনি খাবলৈ হ'লে ইমান কম দৰমহা, আৰু ঘৰ চলাব লাগে, এই ল'ৰা ছোৱালী পঢ়াব পাৰিম কেনেকৈ? এতিয়া তেনেকৈ পঢ়ালোঁ আৰু বিএ পঢ়ি আছে, হে? নাই পোৱা, নাপাওঁ, নাপায়, ফিল আপ কৰিছোঁ। আৰু বেলেগ চৰকাৰী সুবিধা? বেলেগ সুবিধা মানে হেৰি পাইছোঁ, গেছ পাইছোঁ আৰু ঘৰ পাইছোঁ, ঘৰ পাইছোঁ। গেছ 1000-1200 তেনেকৈ, আপোনাৰ ঘৰত কোন আছে? আমি 2টা ল'ৰা আছে, বোৱাৰী 2টা আছে, নাতিনী 3টা। কোনে কোনে কাম কৰে বাগানত? আমি 3টাই কৰোঁ। বাইদেউ কিমান অসুবিধা হয়? অসুবিধা হয় আকৌ, আমাৰ 4টা ল'ৰা ছোৱালী, আকৌ আমি 2টা, মানে ঘৰখনত 4টা ল'ৰা ছোৱালী, আপোনালোক 2জন, 6জন মানুহ কাম কৰে, 2জন 500 টকা পায়। 500 টকা পায় দিনটোত? আপোনালোকে কেনেধৰণে মিলাই কি কিনে, 500 টকা ক'ত খৰচ কৰে?
চাউল কিনি বলে হয় আকো তেল নিমখ সব কিনায়ে আছে আকো লড়া সোয়ালিক তো পড়া আছে এটা তো এতিয়া মেট্রিক দি 500 টাকা তো নিমিলে নিমিলে আমার কেনে কা রে তেনে কা আমি মিলাই চলাই আছো আকো লড়া সোয়ালিক হ্যাঁ নাই একো নাই পোয়া অনুদয় নাই পোয়া ঘর নাই পোয়া গ্যাস ও পোয়া নাই গ্যাস তো কিনা গ্যাস হই হ্যাঁ কে ভরাই এতিয়া গ্যাস ভরাই নাই এতিয়া 4.5 মাস হৈ গেল গ্যাসে ভরা নাই ইমান দাম হৈ গৈছে গ্যাসে ভরা নাই গ্যাসে দাম হৈ গৈছে যোনে আমাক ভালকে চলাব তাকে আমি ভোট দিম আমাক এতিয়া ঘৰত যদি পাঁচ ছটা মানুহ যদি একদিনত 5 কেজি চাউল লাগে কিমান চাউল কিনিবলৈ হৈছে এটা পৰিয়ালত হ্যাঁ যোনে আমাক চৰকাৰটো এতিয়া চলাব তাকে দিম আৰু 40 কেজি হ'লে 5 কেজি চাউল এদিনত লাগে তো 5 কেজি চাউলত এদিনত কেনেকৈ চলিম আৰু কামটো দুটা আমিতো সদায় দৰমহা নাপাওঁ 12 দিনতে দৰমহা পাওঁ অঁ 12 দিনৰ দৰমহাটো পাওঁ অঁ অঁ বন্ধ থাকে মিলাব লাগে আৰু এইটোৰ পৰা বাগানত আপোনালোকৰ সমস্যা কি আপোনালোকৰ হাইটো মানে দিন হাজিৰাটো কম সকলো আমাৰ বাগান আমাৰ ৰেচন দিয়ে বাৰু মেৰে বাগানত ৰেচনটো থাকেই আকৌ চাপাত আছে আৰু আমাৰ দুপৰীয়া একোতো প্ৰব্লেম নাই আকৌ ধৰ আমাৰ বাগানত ইমানে অসুবিধাটো বেয়া নাই বাৰু ভালেই আছে আমাৰ চাপাত পানী অসুবিধাটো নাপাওঁ বাৰু আমাৰ ঠিকেই আছে আমি বাগানত শ্ৰমিকসকলৰ লগত কথা পাতিলোঁ তেওঁলোকৰ দুখ দুখ দৰ্শাবিলাক বুজিবলৈ চেষ্টা কৰিলোঁ তেওঁলোকে বাৰে প্ৰতি এটা কথাই কৈছে যে তেওঁলোকৰ দিন হাজিৰা 250 টকা আৰু সেই 250 টকাত ঘৰ কেনেকৈ চলাব আমি যেতিয়া সেই প্ৰশ্নটো কৰিবলৈ যাওঁ তেওঁলোকে আমাক ওলোটাই প্ৰশ্ন কৰে যে আমি কেনেকৈ চলিম 250 টকা দি কোনোবা এখন ঘৰত যদি দুজন মানুহে যদি বাগানত কাম কৰিছে তেওঁলোকৰ ঘৰখনত মানুহ আছে 6জন গতিকে ঘৰখনৰ দিনটোৰ আয় হৈছে 500 টকা মাত্ৰ কিন্তু সেই 500 টকাৰে দিনটো চলিব লাগে 6জন মানুহ তেওঁলোকৰ খৰচৰ ভিতৰত থাকিব চাউল দালি আলু তেল এইখিনি তেওঁলোকৰ দৈনিক অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী তেওঁলোকে কিনিবই লাগিব তাৰ উপৰঞ্চি তেওঁলোকৰ সন্তানৰ পঢ়া শুনা কাপোৰ কানিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ খা খৰচ থাকে তেওঁলোকে সেইটো কথাই কৈছে যে আমি এই 250 টকা মজুৰিৰ আমাৰ চলাত বিৰাট অসুবিধা তেওঁলোকে কৈছে যে যিটো মূল্যবৃদ্ধি ঘটিছে এই সময়ত সেই মূল্যবৃদ্ধিৰ হাৰিয়ত তেওঁলোক জৰ্জৰিত হৈ পৰিছে তেওঁলোক আৰু তেওঁলোকৰ জীৱনটো আগৰ পৰাই হেৰি হৈছিল 250 টকাৰে তেওঁলোক চলিব পৰা নাছিল জৰ্জৰিত হৈয়ে আছিল তাৰ ওপৰত যেতিয়া আকৌ নতুনকৈ মূল্যবৃদ্ধি দ্ৰুতগতিত বৃদ্ধি পাব ধৰিছে সেই সময়ত তেওঁলোক আৰু জুৰুলা হৈ পৰিছে সেই কথা কৈছে আৰু তেওঁলোকে নিৰ্বাচনৰ কথা সুধিলে এটা কথাই কৈছে যে এইবাৰ আমি বিবেকেৰে ভোট দিম আৰু আমি যিবিলাক সমস্যা পাই আছোঁ সেই সমস্যাবিলাকৰ পৰা আমি আঁতৰিবলৈ চেষ্টা কৰিম সেইবিলাক আমাক যোনে নোহোৱা কৰিব সেই সমস্যাবিলাক যোনে নোহোৱা কৰিব আমি তেওঁকে ভোট দি জয়যুক্ত কৰিম বুলি তেওঁলোকে আমাক আমাৰ আগত তেওঁলোকে অৱগত কৰিছে ধন্যবাদ।